নমস্কাৰ মই অতুল ভূঞা সত্যৰ নতুন এটা অধ্যয় এইবাৰ আমি আপোনালোকলৈ আগবঢ়াব ওলাইছোঁ কিছু সময়ৰ পূৰ্বে বিজেপিৰ ৰাজ্যসভাৰ নিৰ্বাচনৰ প্ৰাৰ্থী ঘোষণা কৰিছে দুজন প্ৰাৰ্থী এজন ৰামেশ্বৰ তেলী আনজন হৈছে মিছন ৰঞ্জন দাস আজিৰ পৰা প্ৰায় এসপ্তাহ দহ দিনৰ পূৰ্বে সত্যত আমি ৰাজ্যসভাৰ নিৰ্বাচনৰ কোন প্ৰাৰ্থী হ'ব তাৰ বিষয়ে ব্যাখ্যা আগবঢ়াইছিলোঁ আমি আমাৰ ভিডিঅ'ত কৈছিলোঁ যে ৰামেশ্বৰ তেলীয়ে টিকট পোৱাটো নিশ্চিত আৰু দ্বিতীয়খন আসনৰ বাবে বৰাক উপত্যকাৰ পৰা ৰাজদ্বীপ ৰয় অথবা মিছন ৰঞ্জন দাসক টিকট দিয়া হ'ব কাৰ্যত আমাৰ যি বক্তব্য সেয়া সত্য প্ৰমাণিত হ'ল ৰামেশ্বৰ তেলী আৰু মিছন ৰঞ্জন দাসক টিকট দিয়া হ'ল এতিয়া প্ৰশ্ন হৈছে দুখন আসনৰ বাবে দুজন প্ৰাৰ্থী থিয় কৰা হৈছে যদিও দুইজনে কাৰ্যকাল পৃথক পৃথক সেয়েহে দুয়োখন আসনৰ বাবে পৃথক পৃথকভাৱে নিৰ্বাচন অনুষ্ঠিত হ'ব এনে অৱস্থাত বিৰোধী পক্ষই ইয়াত প্ৰাৰ্থী থিয় কৰাই লাভ নাই বিৰোধী পক্ষই কোনো ধৰণৰ প্ৰাৰ্থী থিয় কৰাব নোৱাৰিব বিনা প্ৰতিদ্বন্দ্বিতাৰে দুয়োজন নিৰ্বাচিত হ'ব এতিয়া প্ৰশ্ন হৈছে কোনজনক কাৰ বিপৰীতে থিয় কৰাইছে সৰ্বানন্দ সোণোৱাল পূৰ্বে মুখ্যমন্ত্ৰী আছিল হিমন্ত বিশ্ব শৰ্মাই মুখ্যমন্ত্ৰীৰ দায়িত্ব লোৱাৰ পিছত দুহেজাৰ একৈছৰ সময়ছোৱাত সৰ্বানন্দ সোণোৱাল ৰাজ্যসভালৈ নিৰ্বাচিত হৈছিল সেই সূত্ৰে সৰ্বানন্দ সোণোৱালৰ ৰাজ্যসভাৰ আসনখনৰ বাবে কাৰ্যকাল আছে বিছ মাহ আনহাতে কামাখ্যা প্ৰসাদ টাছা ইয়াৰ পূৰ্বে ৰাজ্যসভালৈ নিৰ্বাচিত হৈছিল কামাখ্যা প্ৰসাদ তাছাৰ আসনখনৰ সময়সীমা আছে দহ মাহ এতিয়া বিছ মাহৰ বাবে এজন ৰাজ্যসভাৰ সাংসদ হ'ব আৰু আনজন দহ মাহৰ বাবে ৰাজ্যসভাৰ সাংসদ হ'ব খবৰ অনুসৰি বিজেপিৰ উচ্চস্তৰীয় সূত্ৰ আমাক জনাইছে সৰ্বানন্দ সোণোৱালৰ আসনখনৰ বাবে বিজেপিয়ে প্ৰাৰ্থী হিচাপে ঘোষণা কৰিছে ৰামেশ্বৰ তেলীক আৰু কামাখ্যা প্ৰসাদ তাছা লোকসভালৈ নিৰ্বাচিত হোৱাৰ ফলত তেওঁক খালিওৱা আসনখনৰ বাবে প্ৰাৰ্থী থিয় কৰাইছে মিছন ৰঞ্জন দাসক সেই সূত্ৰে ৰাজ্যসভাৰ সাংসদ হিচাপে ৰামেশ্বৰ তেলী থাকিব প্ৰায় বিশ মাহলৈ প্ৰায় দুটা বছৰলৈ ইয়াৰ বিপৰীতে মাত্ৰ দহ মাহৰ বাবে ৰাজ্যসভাৰ সাংসদ হ'ব মিছন ৰঞ্জন দাস বিগত সময়ছোৱাত দেখা গৈছিল বৰাক উপত্যকাত মিছন ৰঞ্জন দাস কৰিমগঞ্জৰ উত্তৰ কৰিমগঞ্জ সমষ্টিত মিছৰ ৰঞ্জন দাস আৰু কমলাক্ষৰ দেৱ পুৰকাৰ মাজত প্ৰতিদ্বন্দ্বিতা হৈছিল আৰু কমলাক্ষদেৱ পুৰকাস্ত বিধানসভালৈ কংগ্ৰেছৰ প্ৰাৰ্থীৰূপে নিৰ্বাচিত হৈছিল এইবাৰ কমলাক্ষদেৱ পুৰকাস্ত কংগ্ৰেছৰ পৰা নিলম্বিত হৈছে যিকোনো মুহূৰ্তত তেওঁ বিজেপিত যোগদান কৰিব খবৰ অনুসৰি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ফালৰ পৰা কমলাক্ষদেৱ পুৰকাক প্ৰতিশ্ৰুতি দিয়া হৈছে দুহেজাৰ চৌব্বিছৰ বিধানসভা নিৰ্বাচনত বিজেপিৰ প্ৰাৰ্থী হিচাপে বৰাকৰ পৰা তেওঁ প্ৰতিদ্বন্দ্বিতা কৰিব খবৰ অনুসৰি পূৰ্বে যিটো সমষ্টিৰ পৰা কমলাক্ষদেৱ পুৰক্যাস্তই প্ৰতিদ্বন্দ্বিতা কৰিছিল সমষ্টি পুনৰ নিৰ্ধাৰণ কৰাৰ পিছত সেই সমষ্টিটোত প্ৰায় পঞ্চাছ হাজাৰ মুছলমান ভোটাৰৰ সংখ্যা বৃদ্ধি পালে স্বাভাৱিকতেই সেই সমষ্টিটোৰ পৰা বিজেপিৰ প্ৰাৰ্থীৰ বাবে কমলাক্ষদেৱ পুৰকায়স্ত বিজয়ী হোৱাটো সম্ভৱপৰ নহয় সেয়েহে কমলাক্ষদেৱ পুৰকাই এইবাৰ কাটলিচৰাই সমষ্টিৰ পৰা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব মিছন ৰঞ্জন দাসে যাতে বাধা দিব নোৱাৰে সেয়েহে মিছন ৰঞ্জন দাসক ৰাজ্যসভালৈ নিৰ্বাচিত কৰাটো হৈছে ৰাজদ্বীপ ৰয়তকৈ মিছন ৰঞ্জন দাস যথেষ্ট জ্যেষ্ঠ সেয়েহে তেওঁক ৰাজ্যসভালৈ নিৰ্বাচিত কৰি কমলাক্ষদেৱ পুৰকেষ্ঠৰ বাবে আসনখন খালী ৰখা হৈছে আনহাতে চাহ বাগিচাৰ প্ৰতিনিধি হিচাপে ৰামেশ্বৰ তেলীক ৰাজ্যসভালৈ নিৰ্বাচিত কৰা হৈছে হয়তো অদূৰ ভৱিষ্যতে ৰামেশ্বৰ তেলীয়ে ৰাজ্যসভাত চাহ বাগিচাৰ প্ৰতিনিধি হিচাপে মোদী মন্ত্ৰীসভাত ভৱিষ্যতে সুযোগ পোৱাৰ সুবিধা আছে মূলতঃ এনে ৰণনীতিৰ বাবেই ৰামেশ্বৰ তেলী আৰু মিছৰ ৰঞ্জন দাসক ৰাজ্যসভালৈ নিৰ্বাচিত কৰা হৈছে এজনক ব্ৰহ্মপুত্ৰ উপত্যকাৰ পৰা আনজনক বৰাক উপত্যকাৰ ফালৰ পৰা এই সংক্ৰান্তত আপোনালোকৰ কিবা মন্তব্য থাকিলে কমেণ্ট ছেকশ্যনত লিখিব পাৰিব ধন্যবাদ